আজি মই বনাব লৈছোঁ গাৰ্লিক ব্ৰেড। এই ব্ৰেডটো যেতিয়া আমি কিনিবলৈ যাওঁ বাহিৰত বহুতেই টকা লাগে নহয় জানো, কিন্তু ঘৰত থকা দুটামান বস্তু দি আপুনি এই ব্ৰেডটো বনাব পাৰে। আৰু মই কেনেকৈ বনালোঁ ঘৰত থকা দুটামান বস্তু দি এই ব্ৰেডটো, তাৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাওকচোন। গাৰ্লিক ব্ৰেডটো বনাবৰ কাৰণে মই এয়া 1 কাপ ময়দা লৈ লৈছোঁ। ময়দাৰ জেগাত আপোনালোকে আধা ময়দা আধা আটাও ল'ব পাৰে, আৰু ময়দাটো আপোনালোকে নিজৰ হিচাপ অনুসৰি ল'ব পাৰে, কিমান ডাঙৰ বনায় কিমান সৰু বনায়। আনফালে এটা বাতিত মই আধা কাপ দহি লৈ লৈছোঁ। দহিত মই আধা চামুচ চেনি এড কৰিছোঁ, আধা চামুচতকৈ কম নিমখ এড কৰিছোঁ, আধা চামুচ বেকিং পাউডাৰ এড কৰিছোঁ, আৰু বেকিং পাউডাৰ যিমান এড কৰিছোঁ তাৰ কম মই বেকিং চ'ডা এড কৰিছোঁ। আৰু ইয়াৰ লগতে মই ইয়াত আধা চামুচ পিজ্জা চচ এড কৰি দিছোঁ। পিজ্জা চচটো নাথাকিলে আপোনালোকে টমাটৰ কেটচাপো এড কৰিব পাৰে। আৰু ইয়াত একো এড নকৰিলেও এইটো একদম ধুনীয়াকৈ হৈ যায়। আমি ব্ৰেডটো আজি বিনা ইষ্টত বনাইছোঁ, ইষ্ট নিদিয়াকৈ বনাইছোঁ। আৰু ইয়াত চাওক ইষ্টৰ নিচিনাকৈ কিমান ধুনীয়াকৈ ফুলি গৈছে। বেকিং পাউডাৰ আৰু বেকিং চ'ডা দিয়াৰ লগতে সেই দুটা আপোনালোকে স্কিপ নকৰিব, দিবই। আৰু দহিখিনিত বেকিং পাউডাৰ আৰু বেকিং চ'ডা দি পেলাই যেতিয়া আপুনি চামুচখন দি ঘুটি দিব নহয়, তেতিয়া এনেকুৱা এটা মানে ফেন হৈ যাব। তেতিয়া জানিব যে এইটো আমাৰ হৈ গ'ল। হোৱাৰ লগতে আপুনি এইটো একদম লগতে মানে ময়দাখিনিৰ ওপৰত এড কৰি দিব, আৰু ময়দাখিনিৰ ওপৰত এড কৰি পেলাই এইটো একদম মানে একে চফ্ট ডো লগাই ল'ব। যদি আপোনাক পানীৰ প্ৰয়োজন হয় পানী অকণমান লৈ ল'ব। মোক হোৱা নাছিলে কাৰণে মই নাই লোৱা। আৰু ইয়াত চাওক মোৰ এই আটাটো লগাই হৈ গ'ল, সানি হৈ গ'ল। এতিয়া মই এই আটাটো এনেকৈ প্লেটফৰ্মলৈ লৈ ল'ম। আপোনালোকে যদি মানে হেৰিয়াতো ল'ব পাৰে, চেকলা মানে যিটো বেলনা হয়, বেলনাখনতো ল'ব পাৰে। তাত লৈ পেলাই মই এনেকৈ একদম পূৰা এইটো টানি মানে 5 মিনিটমানৰ কাৰণে এইটো একদম পূৰা এনেকৈ মানে ওপৰৰ পৰা এনেকৈ ঠেকেচি আৰু যেনেকৈ আমি কাপোৰ ঠুকুছোঁ তেনেকৈ ঠেকেচি এইটো মঠি ল'ব। আৰু এইটো যিমান মঠিব পাৰে সিমানেই ভাল হয়, আৰু আপোনাৰ ব্ৰেডটো তেতিয়াহে ফুলি যাব বহুত ধুনীয়াকৈ। আৰু এয়া চাওক মোৰ হৈ গ'ল। এতিয়া মই এইটো অকণমান তেল লগাই লৈছোঁ। তেলটো মই সৰিয়হৰ তেলেই লৈছোঁ। লগাই পেলাই এনেকৈ হাতে অকণমান মানে যেতিয়া আমি ইমানখিনি ঠেকেচিছোঁ অকণমান মৰমো কৰিব লাগিব নহয় জানো। আৰু এতিয়া মই 1 ঘণ্টামানৰ কাৰণে আটাখিনি এনেকৈ ঢাকি পেলাই ৰেষ্ট কৰিবলৈ দিম। আটাখিনি ঢাকাৰ আগত অকণমান তেল ওপৰৰ পৰাও লগাই দিব, আৰু দেখিব এইটো অকণমান ফুলিছে, বহুত বেছি নুফুলে বাৰু। আনফালে মই সৰু কেৰাহী এটাত 1 চামুচ তেল গৰম কৰি লৈছোঁ। তেলটো ভালদৰে গৰম হৈ যোৱাৰ পিছত ইয়াত মই 10-12টামান নহৰু ফুটা দি দিছোঁ। সেইকেইটা একদম মানে গল্ডেন ব্ৰাউন কালাৰ হোৱালৈকে আমি ফ্ৰাই কৰি ল'ম, আৰু হাই ফ্লেমতে কৰিছোঁ। এয়া চাওক কালাৰটো চেঞ্জ হোৱাৰ লগতে মই এইকেইটা উলিয়াই ল'লোঁ। উলিয়াই পেলাই মই এইকেইটা একদম মানে মিহিকৈ মিহি কৰি ল'ব লাগিব। আৰু এনেকৈ চামুচ এখন দিও কৰিব পাৰে, বা আপুনি হাতেও কৰি ল'ব পাৰে। আৰু এয়া চাওক নহৰুখিনি একদম পূৰা মিহি হৈ যোৱাৰ পিছত মই ইয়াত মিহিকৈ কাটি লোৱা ধনিয়া পাত এড কৰি দিছোঁ। আৰু এয়া মই বাটাৰ এড কৰিছোঁ। বাটাৰ 50 গ্ৰামমান হ'ব চাগে, মই বাটাৰটো জুখি লোৱা নাছিলোঁ। আৰু তাৰপিছত মই এইখিনি একদম ভালদৰে মিলাই ল'ম। এতিয়া মিলাই লোৱাৰ পিছত মই ইয়াতো অকণমান মানে আধা চামুচমান হ'ব পিজ্জা চচ এড কৰি দিছোঁ। এইটো আপোনালোকে স্কিপ কৰিব পাৰে, যদি আছে তেতিয়া এড কৰিব, নহ'লে ইয়াৰ জেগাত যদি অৰেগেনো বা চিলি ফ্লেক্স আছে সেইটোও এড কৰিব পাৰে, বা টমাটৰ কেটচাপো এড কৰিব পাৰে, সেইটো এড কৰিব আৰু মিলাই ল'ব ভালদৰে। আৰু এয়া চাওক আমাৰ আটাখিনিও ৰেষ্ট কৰা 1 ঘণ্টা হৈ গ'ল। এতিয়া মই এনেকুৱা এখন প্লেট লৈ ল'ম। প্লেটখন তেল দি ভালদৰে গ্ৰীজ কৰি ল'ম। আপোনালোকেও গ্ৰীজ কৰি ল'ব, নহ'লে লাগি যাব। আৰু ইয়াত মই অকণমান ময়দা এড কৰি দিছোঁ। ময়দাটো এড কৰি পেলাই মানে এইটো যদি বাটাৰ পেপাৰ আছে বাটাৰ পেপাৰ ইউজ কৰিব, ময়দাটো এড নকৰিলেও হ'ব, তেলো এড কৰিব নালাগে তেতিয়া। আৰু এনেকৈ পেলাই প্লেটখনত ময়দাখিনি লগাই ল'ব, এক্সট্ৰা ময়দাখিনি উলিয়াই ল'ব। আৰু প্লেটখন যেতিয়া গ্ৰীজ কৰি হৈ যায় তেতিয়া আটাখিনি এনেকৈ চাই ল'ব, উলিয়াই লৈ পেলাই তলত মই অকণমান প্লেটফৰ্মত মানে অকণমান শুকান ময়দা থৈ দিছোঁ। আৰু থৈ লৈ পেলাই এনেকৈ আটাৰ যোনটো লয়া হয় লয়াটো এনেকৈ পেলাই লগাই দিব দুইটা চাইডে, যাতে অকণমান আটা লাগি যায়। তাৰপিছত প্লেটখনৰ ওপৰত এনেকৈ থৈ দিম। থৈ দিয়াৰ পিছত হাতে এনেকৈ একদম পূৰা হেঁচি এইটো গোটেই প্লেটখনতে মানে সমান কৰি ল'ম। এইটো একদম কৰিবলৈ একেবাৰে সহজ, কাৰণ আমি আটাটো একেবাৰে ঢিলাকৈ মানে চফ্ট লগাইছিলোঁ নহয় জানো, সেইকাৰণে আপোনাৰ বহুত সহজতে এইটো এনেকৈ পেলাই হৈ যাব, ৰুটিৰ নিচিনা হৈ যাব। এতিয়া আমি ৰুটিটোৰ এটা ছাইডত আমি যোনটো গাৰ্লিক বাটাৰ বনাই পেলাই থৈছিলোঁ, সেই বাটাৰখিনি আমি এটা ছাইডত এনেকৈ একদম লগাই দিম। এনেকৈ ব্ৰাছ দিও লগাব পাৰে, আপুনি চামুচ দিও লগাব পাৰে, বা হাতেদিও লগাব পাৰে। মই ব্ৰাছ দি লগাইছোঁ। এইটো গোটেইটোত লগাব নালাগে, এটা ছাইডে লগাব লাগে। আৰু ইয়াত চাওক মোৰ এটা ছাইডত বাটাৰখিনি লগাই হৈ গ'ল। বাটাৰখিনি লগাই হৈ যোৱাৰ পিছত মই ইয়াত আধা চামুচমান টমাটৰ কেটচাপ এড কৰি দিছোঁ। এইটো পূৰা আপোনালোকে স্কিপো কৰিব পাৰে, বা এড কৰিব, অকণমান ল'ৰা ছোৱালীবিলাকে খাবলৈ ভাল পাব তেতিয়া। আৰু এয়া মই অকণমান চীজ এড কৰি দিছোঁ। চীজটো এনেকৈ মই কাদ্দুকছ কৰি এড কৰিম, আৰু আপোনালোকে এইটো পূৰা মানে ইমান জৰুৰী নহয়। চীজৰ জেগাত আপোনালোকে পনীৰো এড কৰিব পাৰে, বা কিবা চব্জি আছে যদি চব্জিটোও এড কৰি দিব পাৰে। চীজ এড কৰিলে ল'ৰা ছোৱালীবিলাকেও ভাল পায়। আৰু আমি এইটো বনাইছোঁ একদম পূৰা বাহিৰৰ পৰা কিনি অনাৰ দৰে মানে যেনেকৈ ডমিন'জত পায় তেনেকুৱা আমি গাৰ্লিক ব্ৰেড বনাইছোঁ, সেইকাৰণে মই ইয়াত চীজ এড কৰিছোঁ। আপোনালোকে এড কৰিবও পাৰে, নকৰিবও পাৰে।
আৰু এয়া চাওক মোৰ চীজ এড কৰি হোৱাৰ পিছত মই এনেকৈ ব্ৰেডটো মানে সিটো চাইডে যোনটো চাইডে আমি বাটাৰ লগোৱা নাছিলোঁ সেই চাইডটো আনি পেলাই ইটো চাইডত এনেকৈ জইন কৰি দিছোঁ আৰু জইনটো এনেকৈ আঙুলিতে এনেকৈ দবাই দিব যাতে এই জইনটো খুলি নাযায় একদম মানে ভালদৰে এনেকৈ দুইটা চিল কৰি দিব আৰু চিল কৰি দিলে তেতিয়া মানে দুটা খুলি নাযায় আৰু নহ'লে যেতিয়া আপোনাৰ এইটো ষ্টিম কৰিব ষ্টিম কৰোঁতে এইটো হয়তো খুলিও যাব পাৰে আৰু এইটো চিল হৈ যোৱাৰ পিছত মই এখন এনেকৈ চুৰি লৈ লৈছোঁ চুৰিখন দি পেলাই মই এইটো এনেকৈ মাজত এনেকৈ চিন দি দিছোঁ যাতে এইটো বহুত বেছিকৈ ফুলি নাযায় আৰু গাৰ্লিক ব্ৰেডটো তেতিয়া দেখিবলৈও ধুনীয়া লাগে চাকু দি যেতিয়া চেইনকেইটা দি দিব দি দিয়াৰ পিছত মই ওপৰৰ পৰা অকণমান গাৰ্লিক ব্ৰেড লগাই দিছোঁ গাৰ্লিক বাটাৰ লগাই থৈছোঁ যোনটো আমি বনাই থৈছিলোঁ এইটো এডাল ব্ৰাছ দিও লগাব পাৰে বা যেনেকৈ লগাব পাৰে আপুনি সুবিধা কৰি লগাই ল'ব আৰু এয়া চাওক আমাৰ গাৰ্লিক ব্ৰেডটো ৰেডি হৈ গ'ল এতিয়া এইটো আমি সিজাই ল'ব লাগিব সিজাব লাগিব আমি এইটো আজি কেৰাহীতে বনাম আৰু আপুনি এইটো ইচ্ছা কৰিলে কুকাৰতো বনাব পাৰে বা অভেনতো বনাব পাৰে মই কেৰাহীত বনাবৰ কাৰণে এটা গেছত কেৰাহীটো গৰম কৰি পেলাই অকণমান নিমখ দি পেলাই এনেকুৱা ষ্টেণ্ড এডাল থৈ পেলাই কেৰাহীটো প্ৰিহিট কৰিবৰ কাৰণে একদম হাই ফ্লেমত 10 মিনিটৰ কাৰণে গৰম কৰি পেলাই থৈ দিছোঁ একদম পূৰা ধোঁৱা ওলাই গৈছে দেখিছেই নহয় তাৰপিছত প্লেটখন এনেকৈ থৈ দিম আৰু ষ্টেণ্ডডালৰ ওপৰত থৈ পেলাই এটা বাচন দি ঢাকি দিব 40 মিনিটমানৰ কাৰণে এইটো ঢাকি পেলাই থৈ দিব আৰু যেতিয়া ঢাকি দিব বাচনটোৰ ওপৰত এটা ভাৰী বাচন থৈ দিব ভাৰী কিবা এটা বস্তু থৈ দিব যাতে ইয়াৰ হাৱাটো বাহিৰলৈ ওলাই নাযায় আৰু এয়া চাওক 40 মিনিটৰ পিছত মই এইটো খুলি পেলাই চাম হৈছে নাই এবাৰ চেক কৰিম যদি নহ'বও পাৰে 40 মিনিটত কেতিয়াবা 45 মিনিটো সময় লাগি যায় এইটো গেছটোৰ ওপৰত ডিপেণ্ড কৰে আৰু এইটো মানে ল' টু মিডিয়াম ফ্লেমতে গেছটো ৰাখিব লাগে আৰু এয়া চাওক মই 40 মিনিটত চেক কৰিলোঁ মোৰ ব্ৰেডটো হৈ গৈছে অলম'ষ্ট কিন্তু আৰু 2 মিনিটমান সময় লাগিব মই এনেকৈ হেতাখনে যেতিয়া চাইছোঁ এইটো অকণমান কোমল লাগি আছে আৰু 2-3 মিনিটমানৰ কাৰণে মই এইটো থৈ দিলোঁ তাৰপিছত মই এইটো এতিয়া উলিয়াই ল'ম আৰু এয়া চাওক মোৰ গাৰ্লিক ব্ৰেডটো ৰেডি হৈ গৈছে এতিয়া ইয়াৰ কালাৰটো দেখিছে অথনি কালাৰটোতকৈ এতিয়া কালাৰটো অকণমান বেছি হৈছে এতিয়া মই এইটো এনেকৈ উলিয়াই ল'ম বাহিৰলৈ কিমান সহজতে ওলাই আহিছে এইটো চাওকচোন মোক এই ব্ৰেডটো বনাবৰ কাৰণে 45 মিনিট সময়ে লাগিলে 45 মিনিট সময়ে লাগে আৰু এইটো মই এতিয়া এখন প্লেটত উলিয়াই ল'ম আৰু অকণমান ঠাণ্ডা হ'বলৈ দিম বহুত বেছি ঠাণ্ডা হ'ব নালাগে এইটো কাৰণ গাৰ্লিক ব্ৰেড গৰমে গৰমে খাই বেছি ভাল লাগে এইটো আপোনালোকক কাটি পেলাইও দেখাই দিছোঁ একদম সহজতে কাটা যায় কিমান কোমল লাগিছে কাটোতে আপোনালোকে গম পায়েই গৈছে চাগে আৰু অকণমান গৰম কাৰণে মোক অকণমান অসুবিধা হৈছে কাটিবলৈ কিন্তু একদম চাওক বহুতেই কোমল আৰু বহুতেই ধুনীয়া হয় এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব বহুতেই বেছি ভাল লাগে আৰু আপোনাৰ ল'ৰা ছোৱালীয়ে বহুত বেছি ভাল পাব গৰম আছে কাৰণে মই এইটো আপোনাক ভাঙি দেখাব পৰা নাই আৰু এয়া চাওক ইয়াৰ ভিতৰতো কিমান ধুনীয়াকৈ ফুলি গৈছে কিমানেই ধুনীয়া হৈছে যিমান যেনেকৈ কিনিবলৈ পায় তেনেকুৱাই হৈছে নহয় জানো এবাৰ এই ৰেচিপিটো ট্ৰাই কৰি চাব আপোনাৰ ঘৰৰ ল'ৰা ছোৱালীয়ে সকলোৱে ভাল পাব যদি মোৰ এই ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে